ছাত্ৰীসকলৰ বাবে এক সুখবৰ কঢ়িয়াই আনিছে ৰাজ্য চৰকাৰে। যিহেতু ৰাজ্য চৰকাৰে অনুমোদন জনাইছে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি, যি আঁচনিৰ জৰিয়তে ছাত্ৰীসকলে লাভ কৰিব প্ৰতিমাহে ধন, আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীয়ে লাভ কৰিব 1000 টকা, তাৰ বিপৰীতে স্নাতক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 1250 টকা, আৰু স্নাতকোত্তৰ লগতে বি এড ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 2500 টকা। আৰু এই যি খবৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰাৰ পিছত তেওঁলোকে কিছু উৎফুল্লিত হৈ পৰিছে। আমি পোনে পোনে কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰীৰ পৰা কিছু মন্তব্য ল'ম, যিহেতু মুখ্যমন্ত্ৰীয়ে এক বিশেষ আঁচনি লৈছে ছাত্ৰীসকলৰ বাবে, কি ক'বা? হয়, আমাৰ খুব ভাল লাগিছে মুখ্যমন্ত্ৰী এনেকুৱা এটা আঁচনি আমাৰ কাৰণে লৈছে। মুখ্যমন্ত্ৰীৰ আঁচনিটো পাই আমাৰ দৰে ছাত্ৰ ছাত্ৰীসকল সকলো আনন্দিত হ'ব। লগতে আমি এই আঁচনিটোৰ জৰিয়তে আমাৰ শিক্ষাৰ দিশটো আমি ভালদৰে আগবঢ়াইও লৈ যাব পাৰিম, গতিকে ভাল লাগিছে। মামাক আমাৰ ফালৰ পৰা বহুত ধন্যবাদ। কি ক'বা তুমি? অসম চৰকাৰৰ কেবিনেট বৈঠকৰ জৰিয়তে যি নিযুত মইনা আঁচনি ঘোষণা কৰিলে, সেই আঁচনিৰ জৰিয়তে আমাৰ নিচিনা ছাত্ৰীসকলৰ বাবে যথেষ্ট উপকৃত হ'ম আমি। আৰ্থিক দিশটোৰ যথেষ্ট আৰ্থিক দিশটো যি যেনেদৰে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হয়, এই আঁচনিৰ জৰিয়তে সেই হেঙাৰ আঁতৰিব বুলি মই আশা কৰোঁ। ইয়াৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়লৈ যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু এই আঁচনিয়ে পিছপৰা আৰ্থিকভাৱে পিছপৰা শিক্ষাৰ্থীক সহায় কৰিব, কি ক'ব আপুনি চৰকাৰী পদক্ষেপ? আমি এই চৰকাৰী যিটো আঁচনিৰ জৰিয়তে এই পদক্ষেপক সঁচাকৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ আমিও আমাৰ মহাবিদ্যালয়ত আমি এইখিনি সন্মুখীন হওঁ, বহু ছাত্ৰীয়ে মাজতে শিক্ষা সমাপ্ত কৰে কেৱল আৰ্থিক অভাৱৰ বাবে। আকৌ কেতিয়াবা ধৰক শ্ৰেণীটো নাহে, সুধিলে কয় যে আমাৰ ভাড়াৰ বাবে আমি অহা নাই, তেনে কথাই আমাক সঁচাকৈ বৰ আঘাত দিয়ে। সেইকাৰণে এনেধৰণৰ আঁচনিয়ে তেনে ছাত্ৰীসকলক বিশেষকৈ আগুৱাই নিব, বা আমিও তেখেতসকলক যিখিনি আমি পৰামৰ্শ দিওঁ, আগলৈ পঢ়িবা, তোমালোকে পঢ়ি পেলাইহে বিয়া হ'বা, কিন্তু কথাবিলাক আৰ্থিক অনাটনে সকলো শেষ কৰি দিয়ে। সেয়েহে এনে আঁচনিয়ে যথেষ্ট সহায় কৰিব বুলি ভাবোঁ। কাৰণ আমি শিক্ষক হিচাপে আমি ক'বহে পাৰোঁ, আমি বহুখিনি সহায় কৰিব নোৱাৰোঁ, কিন্তু এনে আঁচনিৰ কথা শুনি সঁচাকৈ আমি শিক্ষক সমাজেও সঁচাকৈ তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ এনে আঁচনিয়ে আমাৰ ছাত্ৰীসকলক আগুৱাই নিয়াত যথেষ্ট সহায় কৰিব। নিশ্চয়কৈ মুখ্যমন্ত্ৰী এই পদক্ষেপৰ শলাগ লৈছে, সকলোৱে শিক্ষক সমাজে হওক ছাত্ৰী সমাজে সকলোৱে শলাগ লৈছে। যিহেতু যিসকল আৰ্থিকভাৱে পিছপৰা পৰিয়ালৰ পঢ়া ছাত্ৰী, তেওঁলোকে পঢ়াৰ ক্ষেত্ৰত কিছু অসুবিধা সৃষ্টি হয় আৰ্থিকভাৱে পিছপৰাৰ বাবে বা আৰ্থিক অনাটনৰ বাবে, এই যি আঁচনি মুখ্যমন্ত্ৰী নিযুত মইনা যি আঁচনি, আঁচনিৰ জৰিয়তে তেওঁলোকে প্ৰতিমাহে পৰ্যায় অনুসৰি তেওঁলোকে ধন লাভ কৰিব। উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীয়ে 1000 টকা, স্নাতক মহলাৰ ছাত্ৰীয়ে লাভ কৰিব 1250, আৰু স্নাতকোত্তৰ লগতে বি এড শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 2500 টকা। আৰু এই যি আঁচনিৰ ধন প্ৰতিমাহে ছাত্ৰীসকলে নিজৰ বেংক একাউণ্টযোগে লাভ কৰিব, আৰু যি এই আঁচনি ঘোষণা কৰাৰ পিছতে দেখা গৈছে ছাত্ৰীসকল উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে, আৰু চৰকাৰৰ এই পদক্ষেপক শিক্ষক লগতে ছাত্ৰী সমাজেও শলাগ লৈছে।